তো এইফালে কালির আজি গধূলির কারণে যাই যোগাড় করা হয়ে আছে, আর এইফালে আদা নহরু পিঁয়াজ কটা হয়ে আছে, এফালে আন্টি, এফালে বেটি, এফালে জোনালী, এফালে বাবলি আছে। আর বাবলি সানু কমা না, তো সদায় মোক ডিস্টার্ব দিও। আর এটা আজি মোর কালি খুঁটা পুটা নহল, কারণ কেলে নহল এই কলোই আপনার। তো এটা এইফালে আমার বাজনী কিনা ধুই আছে, আর এটা মোর কইনাভাতর দাওয়াত আছে, মো যাবলে একবারে এরা লাগিছে, কারণ ঠান্ডা লাগিছে, ঠান্ডা লাগিছে। তো এটা মই তাহলে যাবলে রেডি হও, তারপর কোনে লৈ যায় এটা দেখা যাব, আগত মই রেডি হয়ে লো, নহলে যাওয়া মানুষ যদি রেডি হয়ে যায়, মই যদি রেডি নহ হল আর মো খরধরকে রেডি হবলে মোর একবারে মন না যায়। তো এটা মই গে পটককে রেডি হই আপনার লগ পাই আছো। মই রেডি হয়ে গলো, এটা যাও ভাইটিয়ে চিঞৰি আছে, হল নাই হল নাই হল নাই, আর বহুত কাম আছে ভাইটিহতর। এতিয়া যাও পটকে গৈ আহো আর খাই খাই কথা লৈছো। এতিয়া এয়া বয়ে বনাই আছে স্পেশাল বিরিয়ানি, যেটো মোৰ খুবেই ফেভারেট। তো ইমান দিনে মানে মাংস ভাত মাছ ঢের কিনা কিনা খাই আছো, কিন্তু বিরিয়ানিটো কারো ঘর খোৱা নাই। তো আজি মানে গুলনাহত ঘর আহিলো, তাত ইয়াত মোৰ দাওয়াত আছিলে। তো এইফালে বয়ে ইমান টেস্টি লাগিলে ন, খাই কি কম। এইফালে বিরিয়ানিটোৰ লুকসটোৱে ইমান ধুনিয়া হৈছে। বৰমাই ঘৰত আহি পোৱা বহুত দেৰিয়ে হ'ল, চাহ তাহ খালোঁ, বহুত দেৰি কথা পাতিলোঁ, আৰু এতিয়া হৈ গ'ল খানা খোৱাৰ টাইম। এতিয়া টাইম কেইটা হ'ল? 2:30 হৈ পাৰ হ'ল। তো এতিয়া বয়স মই ব্যস্ত হৈছিলে পাকঘৰত, এতিয়া বৌ গ'ল, এতিয়া আমি খানা খাম আৰু এইফালে গুৰিয়া, আৰু এতিয়া যাওঁ আৰু খাই লওঁ। তো ভাবিছোঁ বিৰিয়ানিৰ লুকছটো আপোনালোকক এবাৰ দেখুৱাই দিওঁ আৰু কিবা কিবি আছে। আমি ঘৰ আহিলোঁ, ঘর আহি মোর ভিডিও এটা এডিট করব আসলে, ভিডিও এডিট করলো, আর এটা আমার গোটেই ছোৱালী পার্টিয়ে করে আছে ডান্স করে এইফালে ঢের ছোৱালী আর মোর দুবনে দরি যে আজি ঘর ঢের মানুষ আহিব, তো তার কারণে মানে কাম সাম চলি আছে। আবার কাম বন করে আহি গোটেই কেজনী ছোৱালী এইফালে পুরা ডান্সত বিজি হয়ে আছে, কৈছে যিহেতু মানুহ আহিবলৈ আছেই আৰু অলপ সময় আছে, আমাৰ গোটেইবোৰ কাম হৈ গ'ল, অকণ গান অকণ লগাই সিহঁতি ফূৰ্তি কৰিছে। এইফালে গোটেইবোৰ যাই যোগাৰ কৰা হৈ আছে, এইফালে পিঁয়াজ আচাৰ নিমখ জলকীয়া, আৰু এইফালে চাহৰ কাৰণে কাপ, এইফালে আকৌ চাহ বনাই আছে। আৰু আপোনালোকে চাগে এতিয়ালৈকেও কনফিউজ হৈ আছে কিহৰ কাৰণে ইমান প্ৰিপেৰেশ্যন হৈ আছে, ৰ'ব ৰ'ব মই আপোনালোকক গোটেইবোৰ ডাউট ক্লিয়াৰ কৰি দিম। আজি বাইদেউ কান্দিলে, পুৰা কান্দিলে আজি। আৰু খোৱা বোৱা কৰা হ'ব, ভাতৰ চিষ্টেমটো কৰা নাই, খৰমা পোলাও বনাইছে, আৰু এইফালে পুৰা মানে আবাহতে বনোৱাত ব্যস্ত। আৰু আগপিনে এনেকৈ চকী দিয়া হৈছে, টেবুল এখন দিয়া হৈছে, আৰু মানুহ হ'ব ন, তেওঁলোকে ভাবিছে জৰুৰ কিবা এটা আছে, তাৰ কাৰণে ইমান চকী টেবুল লগাই পুৰা মানে ঠিক ঠাক কৰি থৈছে। তো মই আপোনালোকক কৈ দিওঁ, হয় আপোনালোকে ভাবিছে ঠিকেই, আজি গোটেই গাঁৱৰ ডেকা ল'ৰা কেইজন আহিব, আব্বাৰ লগৰ কেইজন আহিব, আৰু আব্বা মানে তেওঁলোকক তামোল পাণ দি বঁটা আগবঢ়াব আৰু ক'ব যিহেতু মোৰ ছোৱালীৰ বিয়া, আপোনালোকে গোটেইবোৰ লাগি ভাগি কামবোৰ কৰি মেলি ছোৱালীজনী যাতে মানে গাঁওখনৰ যাতে এটা বদনাম নহয়, তো সেনেকৈ ছোৱালীজনী যাতে বিদায় হয়, তো তেওঁলোকক এটা এটা দায়িত্ব দি দিব। তো সেয়াই মানে সেইটো আলোচনা হ'ব, আমাৰ মুচুৰা বুলি কয় সেইটো হ'ব। তো তাৰ কাৰণে এইবোৰ প্ৰিপেৰেশ্যন চলি আছে, মানুহ অহা আৰম্ভ হৈ গ'ল আৰু এতিয়া কথা বতৰা পাতি আছে। চাহটো ইমান সোনকালে পাতিব নি, চাহটো বনাই হেৰি কৰিব, লাহে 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 নাই উঠোৱা, মই লাহে লাহে হেৰি কৰিবা, এইটো কি কয় আগফাললৈকে চাউন গৈছে, আপোনালোকে দেখিলেই যে চব সেইটো কি কয় আমি জুই খুৱাই আছো, সোণৰ কলে যেনেকে ডিঙিটো ফালিছে নেকি জানে, হ'ব আৰু মোৰ আৱাজটো ইমান ধুনীয়া নহয়, একদম দূৰলৈকে যাব যায় আৰু, মাৰ আৱাজে গৈছে,
তো আগপিনে এতিয়া আমি জুই পুৱাই আছোঁ আৰু পোলাও ইয়াতে পতা আছিলে, তো এতিয়া ভিতৰত লৈ গ'ল কাৰণ এজন দুজন মানুহ অহা আৰম্ভ কৰিলে। তো এতিয়া বাহত ডিছকাছ কৰিব, এতিয়া নাজানো মই সেইখিনি দেখাব পাৰিমনে নোৱাৰোঁ, কাৰণ ইমানখিনি মতা মানুহ আহিব, মতা মানুহ আগত মই যে ওলাই যোৱাটো পচিবল নহয়, মানে মোৰ লাজ লাগে। যদি পঠিয়াব পাৰোঁ, যদি নোৱাৰোঁ তেনেহ'লে দেখাব নহ'ব আৰু। তো সেয়াই বেটি ইমান নিশ্চয় বা ভাল বহি নাথাকোঁ, ইয়াত দেখাওঁ আৰু কি কি হৈ আছে। তো এইখিনি দেখি দেখালোৱেই, চাহৰ কাৰণে ৰেডি কৰি থোৱা হৈছে আৰু এয়া চাহ বায়ে চাহ আছে। তো ইমান ডাঙৰ ডেক্সিত পোলাও এইটো মই দেখাই দিম, এইটো মই দেখাই দিম, মই ঢাকি দিছোঁ পুৱা হেৰি হৈ আনাব দেখাম বাৰু। আৰু এইফালে আমাৰ চাহ বনোৱা হৈ গ'ল আৰু আমাৰ জোনালী বাইদেউৱে চাহ বাকী দি আছে আৰু মিচিক মিচিককৈ হাঁহি মাৰি আছে, কিবা কৈ আছিলে কিন্তু মই এইটো শুনি নাপালোঁ, মানে কি কৈছে বুজি নাপালোঁ। ইয়াত হৈছে মহিলাসকলৰ মিটিং আৰু আগফালে হৈছে পুৰুষসকলৰ মিটিং, ইয়াত নাৰী মহিলা চবেই আছে। ইয়াত মানে এনেই জেঠাইহঁত আহিছিলে আগফালে ডিছকাছ কৰিবলৈ, জেঠাইহঁত আমাৰ লগত আহিছে কাৰণ তাত কোনো মানে মাইকী মানুহ নাই ন, লাজ কৰিছে, ইয়াতে আহিছে। জেঠাই সেই আন্ধাত বহি আছে আৰু কোলা ব্লেজাৰ পিন্ধি বহি আছে যে সেইকাৰণে গমো পৰা নাই, ধৰিব পৰা নাই আৰু মাজত বহি কিনে। তো কাৰেণ্ট গ'লগৈ আৰু ছেকেণ্ড কথা, পিনে মানে পুৰা চোতাল ভৰ্তি, আমি যিমানখিনি চকী ৰাখিছিলোঁ তাতকৈ বেছি মানুহ হ'ল। তো চাই ভাল লাগিছে ইমানকেইজন আহিলে গাঁৱৰ, এতিয়া গাঁৱৰ ইজ্জত হিচাপে তেওঁলোকে ভালদৰে ছোৱালীজনীক কেনেকৈ বিদায় কৰিব পাৰিব, তো তেওঁলোকে চবেই দায়িত্ব লৈছে জানে, খুব ভাল লাগিছে। তো এতিয়া তাকেই এতিয়ালৈকে ডিছকাশ্যন হৈয়ে আছে আৰু ঘৰ এইফালে চুনচান চব আগপিনে আছে আৰু পিনে ভিডিঅ' কৰিবলৈ চান্সেই নাপাইছো, গৰম পানী পাতা, এইটোত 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 চাহ আছে, এই ডাঙৰ মগটো ইয়াত পাতা পূৰা কাৰা কৰিব পাৰি দিয়ে, মানে মিক্স কৰি দিলে হৈ যাব। গোটেইবোৰ কথা বতৰা কমপ্লিট হৈ গ'ল, তো এতিয়া চবকে খাবলৈ দিছে আৰু চবেই খোৱাত ব্যস্ত হৈ আছে আৰু এইফালে আছে আছে ৰ'ব, এতিয়া মই এইফালেও দেখাই দিছোঁ, এইয়া চোৱাক। আৰু গোটেইকেইজন আহিলে তো তাৰ কাৰণে বহুত ভাল লাগিলে। বৰকটৰ কথা ৰাখিলা নাই, বৰকটৰ কথা নাই ৰখা নহয়, বৰকটি বৰকটি আগৰ ওলাই থয় কোলা চলি আছে, এতিয়া ৰঙা হৈ আছে, তাত চাহ আছে। আমাৰ পোৱালী পাৰ্টি, ইয়াত পোৱালী পাৰ্টি চলি আছে, গোটেইকেইটা পোৱালী বহিলে, আমাৰ বেটী গাৰ্গি জাবেদ দুই জাবেদ একেলগে বহিছে, মোবাৰক, আৰু মোৰ মামাৰ ল'ৰাটো দি আছে। তোমাক যে বিয়াত কি আশা কৰিম, আগপিনে দেখা দেখাব পৰা নাই, সেইটো কাৰণে ইয়াতে দেখাই আছো কি কৰিম। আগপিনে ঢেৰ ভিৰ আছে আৰু কি ক'ম আৰু, এয়া মাহঁত থৈ দিওঁ আৰু পানী, অঁ পানীকেইটা ভৰাই দিয়া, পানী জাৰকেইটা ভৰাই দিয়া,
আপনি ঘর মানু আপনি ভিতর থেকে খাব পারিব কোনো কথা নাই না পেঁয়াজ কম হল নাকি নাই পাঁচটা পেঁয়াজ কাটিছিল শেষ হয়ে গল পেঁয়াজ শেষ হয়ে গল শেষ হল পেঁয়াজ শেষ হয়ে গল তো এই কারণে আকো ধুমাধুম কাটা হয়ে আছে জোনালিয়ে ইমান হকত হকত কাটিছে আরে এবার চাই লবা মই অথনি ইমান ধুনীয়া কাটিল বাদলি বাই তাৰে সেইটো আচাৰ চাচ এইটো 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 আচাৰটো জানা ইমান ধুনীয়া কালাৰ লাগিছে দি নাই চাব নালাগে এনেকৈ দিতে আছে চাই লো জাৰৰ পানী শেষো হৈছিলে দেই এতিয়া আমাৰ বাইদেউ কেইজনী সনী নেহা নাৰ্জি জোনালী সাজিনা বাবলি সাজি গোটেইকেইজনী ইয়াতে আছে আমাৰ বেটী কিন্তু গোটেইকেইজনীয়ে খাইছে মই সাজি সাজিবা অলপ চিটিং কৰিলে আৰু ভাবি খোৱা নাই মই তেওঁলোকে বিস্মিল্লাও নাই কৰা কাৰণ তাৰমানে আমাৰ কইনাঘৰৰ দাৱত আছে যদি ইয়াত খাই লওঁ মই তাত অকণো খাব লাগিব কাৰণ ইমান হেঁপাহেৰে বনাই যদি নেখাওঁ বেয়া কথা হ'ব তো সেইটো কাৰণে মই খোৱা নাই আৰু খুৰমা পোলাও মোৰ ফেভৰেট হয় তো ইমান সহ্য কৰি ৰাখিছোঁ আৰু আৰু আজি মোৰ ইমান আমাৰ জেঠাই যাব ওলালে খুৱাই মেলি যায় কইনা ভাত খাব লাগে ইমান আদৰ সন্মান দিয়ে কোনে আপোনালোকো আহিব দেখিলে ইমান ধুনীয়া ছোৱালীজনী এতিয়া ডিব্ৰুগড় যাবলৈ ওলাইছে তোমাৰ কেশৰ পৰা পালিছো নমৰিম নেকি গৰাটো ঘুমা আকৌ গাল মানুহ আছিলে চবৰ খোৱা বোৱা হৈ গ'ল আৰু এতিয়া আমাৰ লাষ্ট কইনা ভাত লাষ্ট নহয় মানে আমাৰ গলিতে কইনা ভাত খাবলৈ যাওঁ তাত গৈ কথা পাতিম কাৰণ ৰাস্তাত বহুত বোকা বোকা হৈ আছে নহ'লে পৰিলে বোলে চেচ কইনা পৰি আজিৰ এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যিসকলে মোক এতিয়ালৈকে ফ'ল' কৰা নাই ইনষ্টাগ্ৰামৰ আইডিটো মই ইয়াতে ক'ৰবাত দি দিছোঁ আপোনালোকে তাত গৈ মোক ফ'ল' কৰিব পাৰে তাত মই ধুনীয়া ধুনীয়া ৰিলছ লগতে ফটো আপলোড কৰি থাকোঁ তো আজিলৈ বাই বাই নেক্সট চাৰ্জত আকৌ লগ পাই আছোঁ